গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভাল আৰু মোৰো ভাল য়াস্মিন লগৰ নতুন এটা ভিডিঅ'ত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পাব অকণমানি এটা ভাবিছোঁ আজি সৰু মোৰ ৰেচিপি দিওঁ বুলি তেন্তে বোলক পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া গধূলি সন্ধিয়াৰ চাহকণ খাব লৈছোঁ তাৰ বাবে এতিয়া ঠাণ্ডা যিহেতু ভাবিছোঁ অকণমান আটা লৈছোঁ আটা লৈ ইয়াত এতিয়া মই আটাখিনি খচি ল'ম খচি পেলাই তাৰপিছত আপোনালোকক দেখাই আছোঁ হেই গাইজ মোৰ আটাখিনি খচি হৈ গ'ল এতিয়া মই বনাবলৈ যোৱা পিঠাটো আপোনালোকক দেখাব লৈছোঁ এতিয়া মই এনেকৈ অকণ অকণমান এনেকৈ আটা ল'ম আৰু এনেকৈ হাতৰ তলিত এনেকৈ কৰি ল'ম এয়া দেখিছেনে এইটো চেপত দিছোঁ এয়া অকণমান এনেকৈ চেপি দিব লাগে আৰু হাতত অকণমান তেল লগাই দিলেই হ'ল এনেকৈ এনেকৈ কৰি আপোনালোকে গোটেইখিনি কৰি ল'ব আৰু যদিহে আপোনালোকে নাই খোৱা তেতিয়াহ'লে আপোনালোকে বনাই খাব আৰু যদি কোনোবাই বনাই খাইছে তেতিয়াহ'লে কমেণ্ট বক্সত নিশ্চয় জনাব বহুতে এইটো পিঠা বহুত বেলেগ বেলেগ ধৰণৰ বনাই খায় আৰু মই কেনেকৈ বনাই খাওঁ আপোনালোকক দেখাই আছোঁ ঠিক আছে তেন্তে মই এনেকৈ এইখিনি বনাই লৈছোঁ তাৰপাছত আপোনালোকক লগ পাই আছোঁ এইখিনি মোৰ গোটেইখিনি এয়া এনেকৈ কৰা হৈ গ'ল আৰু মই দুটা চেপত কৰিলোঁ এটা এনেকৈ আঙুলি দি হেঁচি দিছোঁ এটা এনেকৈ দীঘল দীঘলকৈ থৈ দিছোঁ এয়া মই ষ্টেপ বাই ষ্টেপ দেখাই দিছোঁ আপোনালোকে যোনে যোনে বনাই নাই খোৱা আপোনালোকে চাব বহুত সোনকালে হয় পটককৈ হৈ যায় আৰু বেছি দেৰিও নালাগে এইবোৰ বনাই খাবলৈ এয়া দেখিছেনে গেছ অন কৰিলোঁ গেছ অন কৰি কেৰাহী এখন পাতি দিছোঁ আৰু কেৰাহীখনতে মই এতিয়া দিম পানী কেৰাহীখন হৈ গৈছে গৰম মই এতিয়া ইয়াত দি দিলোঁ পানীখিনি আধামুক মই পানী দিছোঁ ইয়াত আৰু মই ইয়াত এতিয়া এটা এটাকৈ এইখিনি দি দিম এইখিনি বইল হ'বলৈ দিম আৰু আমাৰ এইফালে এইখিনি আমি আঙুলি দিয়া পিঠা বুলি কওঁ আপোনালোকৰ ফালে যদি আপোনালোকে বনাই খাইছে তেতিয়াহ'লে আপোনালোকে কি বুলি কয় আৰু কি পিঠা কয় আৰু এনেকৈ বনাই খাইছেনে মোক প্লিজ জনাবচোন আমাৰ ফালে আমি আঙুলি দিয়া পিঠা বুলি কওঁ আৰু এতিয়া এইখিনি অলপ দেৰি কাৰণে বইল হ'বলৈ দিম এতিয়া মই পানীত গোটেইখিনি এটা এটাকৈ দি দিলোঁ আৰু মই এতিয়া ঢাকনখন লগাই দিছোঁ আৰু 5 মিনিটমানলৈকে বইল হ'বলৈ দিম পিঠাখিনি বইল হৈ যোৱাৰ পিছত বনাবলৈ কাৰণে ইয়াত লৈছোঁ পিঁয়াজ এটা আৰু ইয়াত আদা অকণমান লৈছোঁ আদা অকণমান বেছিকৈ লৈছোঁ আৰু লগতে লৈছোঁ এয়া নহৰু 3-4 কোৱা লৈছোঁ আপোনালোকে যদি নহৰুটো দিব নিবিচাৰে তেতিয়াহ'লে নিদিলেও হ'ব কোনো কথা নাই আৰু মই আদাটো অকণমান বেছিকৈ লৈছোঁ আৰু এইফালে পিঁয়াজ এটা লৈছোঁ মই এইখিনি এতিয়া কাটি লওঁ আৰু পিঁয়াজ আদা নহৰুখিনি মই অকণমান থেতালি লওঁ আদা নহৰুখিনি থেতেলিয়া হৈ গ'ল এতিয়া মই ইয়াত দিম অকণমান হালধি গুড়ি আৰু অকণমান দিম ৰেড চিলিটো দিব লাগিব কাৰণ মই ইয়াত হেৰি জলকীয়া ব্যৱহাৰ কৰা নাই মানে সেইকাৰণে ৰেড চিলি দিছোঁ আপোনালোকে জলকীয়াও ব্যৱহাৰ কৰিব পাৰে আৰু লগতে অকণমান মিট মচলা দি দিছোঁ মিট মচলাটো দিলে অকণ ফ্লেভাৰটো ভাল আহে সেইকাৰণে মিট মচলা অকণ দিব লাগে আৰু নিমখৰ পৰিমাণটো খুব কমে দিছোঁ মই কাৰণ মই বইল কৰোঁতে নিমখ অলপ দিছিলোঁ সেইকাৰণে নিমখৰ পৰিমাণটো খুব কমকৈ দিছোঁ আৰু এইফালে এয়া পিঁয়াজটো কাটি লৈছোঁ এবাৰ মই উদঙাই চাইছোঁ এইখিনি হৈছেনে নাই হোৱা এয়া হৈছে আৰু অকণমান সময় হ'বলৈ দিম আৰু 2 মিনিটমান হ'বলৈ দিম তাৰপাছত মই এইখিনি ওলোৱাই ল'ম এইখিনি মোৰ হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি এতিয়া ওলোৱাই ল'ম দেখিছেনে কিমান সৰু সৰু আছিল এতিয়া কিমান ডাঙৰ ডাঙৰ হৈ গ'ল আঙুলি পিঠাখিনি মই এতিয়া আকৌ গেছটো অন কৰিলোঁ অন কৰি আকৌ সেইখনে কেৰাহী পাতি দিছোঁ এতিয়া মই কেৰাহীখন অকণমান গৰম হ'বলৈ দিছোঁ আৰু কেৰাহীখন গৰম হৈ গৈছে মই এতিয়া ইয়াত দিছোঁ মিঠাতেল তেলৰ পৰিমাণটো আপোনালোকে নিজৰ মতে দিব আৰু মিঠাতেলে ব্যৱহাৰ কৰিব এইখিনি আঙুলি পিঠাখিনি যিহেতু মিঠাতেলহে দিলে সৰিয়হৰ তেল দিলে ভাল লাগে খাবলৈ খুব ভাল হয় তেলতে পিঁয়াজখিনি দি দিছোঁ
পিয়াজখিনি ভাজি হবলৈ ভাজিবলৈ কাৰণে থৈছোঁ অলপ ব্ৰাউন কালাৰ হবলৈ দিছোঁ আৰু এইখিনি আপুনি চাওকচোন আপোনালোকে ইয়া ইমান ধুনীয়া হৈছে এইখিনি ইয়া বুজিছেনে এনেকুৱা হোৱালৈকে বইল কৰি ল'ব পাঁচ মিনিটমান বইল কৰিলে হৈ যায় পিয়াজখিনি ভাজি হৈ গৈছে আৰু আপোনালোকে ইয়াত মই মোৰ ছোৱালীজনী খাবলৈ নোৱাৰিবৰ বাবে মই দিয়া নাই ইমান জ্বলা মই ৰেড চিলি ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকে ৰেড চিলি অকণমান দিব লগতে আপোনালোকে কেঁচা জলকীয়া তেলতে পিঁয়াজৰ লগত ফালি ফালি দি দিবচোন চাব খাবলৈ খুব ভাল লাগে পিঁয়াজখিনি ভাজি খাই আছে এতিয়া মই ইয়াত কৰি থোৱা মছলাখিনি বাতিত যে আপোনালোকক দেখাইছোঁ মছলাখিনি সেইখিনি এতিয়া ইয়াত দি দিম এয়া মোৰ মছলাখিনি হৈ গৈছে মোৰ মছলাখিনি বেছি সময় মই ভাজি লোৱা নাই অলপ অলপকৈ ভাজিছোঁ এতিয়া মই ইয়াতে এইখিনি দি দিম এতিয়া মই গোটেইখিনি দি দিলোঁ আৰু অলপ অলপকৈ লৰাই দিছোঁ লৰাওঁতে সাৱধান হ'ব বেছি যদি পিঠাখিনি বইল হৈ যায় তেতিয়াহ'লে ভাঙিবলৈ চান্স থাকে মই নিমখ বইল কৰোঁতে দিছিলোঁ বইল কৰোঁতে অকণমান নিমখ দিব আৰু সেইকাৰণে এতিয়া মই ভাজোঁতে মানে খুব কম দিছোঁ নিমখখিনি লাগে আন্দাজটো কৰি ল'ব মিডিয়াম ফ্লেমটো মিডিয়াম কৰি দিলোঁ আৰু অকণমান পানী দিছোঁ যাতে বস্তুখিনি মছলাৰ হেৰিখিনি ইয়াত ভিতৰত ভিতৰত অলপ অলপ সোমাই যাব এয়া এতিয়া মই তাত দিবলৈ অকণমান ধনিয়া কাটি ল'লোঁ এতিয়া ধনিয়াৰ ছিজন ন ধনিয়া অকণমান ধনিয়া ইয়াত দিলে খাবলৈ খুব টেষ্টি হয় আৰু গোন্ধও ভাল লাগে আৰু মোক লাগে এই পিঠাটো ধনিয়াই মেইন নেকি এনেকৈ লাগে আপোনালোকে বনাই খাব আৰু এনেকৈ ধনিয়া দি দিব ওপৰত এতিয়া ধনিয়াৰ ছিজন যিহেতু বনাই এবাৰ খাব আৰু কেনেকুৱা লাগিলে মোক জনাবলৈ নাপাহৰিব এয়া দেখিছেনে এয়া খুব ধুনীয়াকৈ ইয়াত মছলাবোৰ সোমাই গৈছে কেমেৰাটোত খুব ভালকৈ দেখুওৱা নাই যদিও ইয়াত এয়া খুব ধুনীয়া হৈছে ইয়াত ৰাঙলী পিঠাখিনি সম্পূৰ্ণৰূপে হৈ গ'ল এতিয়া মই এইখিনি নমাম নমাই পেলাই মই বাতি এটাতে প্লেট এখনতে উলিয়াম আৰু উলিয়াই পেলাই আপোনালোকক দেখাই আছোঁ এয়া মই এখন প্লেটতে এনেকৈ উলিয়াই লৈছোঁ পিঠাখিনি আৰু কেনেকুৱা হৈছে মোক জনাব আৰু যদি আপোনালোক পিঠাখিনি ভাল লাগিলে তেতিয়াহ'লে আপোনালোকে এবাৰ বনাই খাই চাব আৰু মোৰ ভিডিঅ'টো যদি আজি আপোনালোকে ৰেচিপিটো ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ আকৌ লগ পাম নতুন টি ভিডিঅ'ৰ সৈতে আপোনালোকক তেন্তে আজিলৈ আহোঁ বাই বাই।